এতিয়া যদি আমি শিক্ষাৰ বেসিক মিনিং ইয়াৰ বিভিন্ন প্ৰকাৰসমূহ ইয়াৰ বিভিন্ন সংজ্ঞাসমূহ বা তাৰ পিছত আমি পৰিসৰসমূহ জনাৰ পিছত যদি আমি চাওঁ যে শিক্ষাৰ বিভিন্ন লক্ষ্যসমূহ কেনেধৰণৰ আচলতে বিভিন্ন দাৰ্শনিকসকলে শিক্ষাৰ লক্ষ্য বিভিন্ন ধৰণে তেওঁলোকে কৈছে শিক্ষাৰ ক্ষেত্ৰত আমি সাধাৰণতে কওঁ যে ইণ্ডিভিজুৱেল এইম অফ এডুকেশ্যন আছে এটা ব্যক্তিতান্ত্ৰিক শিক্ষাৰ লক্ষ্য আমি ক'ব পাৰোঁ এটা লক্ষ্য হিচাপে কিছু দাৰ্শনিকে ছ'চিয়েল এইম অফ এডুকেশ্যনৰ কথা কৈছে সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ কথা কৈছে কিছুমানে মুক্তিবাদৰ শিক্ষাৰ কথা কৈছে কিছুমানে বৃত্তিমূলক শিক্ষা ব্যৱস্থাৰ কথা কৈছে আৰু কিছুসংখ্যকে সমবিকাশৰ কথা কৈছে যে হাৰ্মনিয়াছ ডেভেলপমেণ্ট অফ এইম অফ এডুকেশ্যন কৈছে আৰু কিছুমানে সম্পূৰ্ণ জীৱন যাপনৰ লক্ষ্যক শিক্ষাৰ লক্ষ্য বুলি তেওঁলোকে কৈছে যদি আমি চাওঁ যে ইণ্ডিভিজুৱেল এইম বা ব্যক্তিতান্ত্ৰিক শিক্ষাৰ লক্ষ্যৰ বিষয়ে বিশেষকৈ ছাৰ পাৰ্চিনান তেওঁ আছিলে চিফ ছাপোৰ্টাৰ আৰু তেওঁ এই শিক্ষা ব্যৱস্থাটোক তেওঁ কৈছিল যে শিক্ষাৰ লক্ষ্য ব্যক্তিবাদ দিক ব্যক্তিতান্ত্ৰিক আচলতে হ'ব লাগে অৰ্থাৎ এজন ব্যক্তিৰ মানে তেওঁ বিলিভ কৰিছিলে যে ইণ্ডিভিজুৱেলিটি ইজ দি আইডিয়েল অফ লাইফ অৰ্থাৎ এজন মানুহৰ ব্যক্তিত্ব ব্যক্তিসত্তাক যেতিয়ালৈকে শিক্ষা ব্যৱস্থাই মানে পৰিৱৰ্তন আনিব নোৱাৰে এজন ব্যক্তিৰ প্ৰয়োজনীয় জ্ঞান তেওঁ যেতিয়ালৈকে আয়ত্ব কৰিব নোৱাৰে তেতিয়ালৈকে আচলতে শিক্ষা ব্যৱস্থাই কোনো ধৰণৰ শিক্ষা দিব নোৱাৰে অৰ্থাৎ তেওঁ কৈছিলে যে এজন ব্যক্তি প্ৰত্যেকজন ইণ্ডিভিজুৱেলিষ্টিক চিলড্ৰেনৰ কথা কৈছিলে প্ৰত্যেক ব্যক্তি বেলেগ বেলেগ গতিকে প্ৰত্যেক ব্যক্তি শিশুৰ প্ৰত্যেকজন শিশুৰ অনুপাতে আচলতে শিক্ষাৰ লক্ষ্য তেওঁৰ সুপ্ত প্ৰতিভাসমূহ বিকাশাই তোলাত শিক্ষাৰ লক্ষ্য হ'ব লাগে বুলি কৈছিলে সেইকাৰণে এই ক্ষেত্ৰত নেচাৰেলিজিম যি আমাৰ দৰ্শন প্ৰকৃতিবাদ দৰ্শনীয় আচলতে এই ব্যক্তিতান্ত্ৰিক শিক্ষাৰ লক্ষ্যটোক ইণ্ডিভিজুৱেল এইম অফ এডুকেশ্যনটোক তেওঁলোকে বিকাশৰ কাৰণে তেওঁলোকে নানান ধৰণৰ উপদেশ বা তেওঁলোকৰ যিটো কণ্ট্ৰিবিউচন তেওঁলোকে অৱদান আগবঢ়াইছে আৰু সাধাৰণতে তেওঁলোকে বিশ্বাস কৰে এই যিসকলে ইণ্ডিভিজুৱেল এইম অফ এডুকেশ্যন বিশ্বাস কৰে তেওঁলোকে কৈছে যে এখন সমাজ তেতিয়াহে বিকাশ হ'ব প্ৰথমতে ব্যক্তি এজনৰ নিজৰ বিকাশ প্ৰথম হ'ব লাগিব গতিকে প্ৰথম ব্যক্তি এজনৰ বিকাশহে সমাজ এখন বিকাশ কৰিব গতিকে ব্যক্তিজনৰ বিকাশৰ ওপৰত শিক্ষাৰ প্ৰধান লক্ষ্য হোৱা উচিত বুলি কৈছিলে কিন্তু অন্যহাতে সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাটো অলপ বেলেগ ধৰণৰ সমাজ এখনৰ বিকাশৰ কথা কৈছে এজন ইণ্ডিভিজুৱেলিষ্টিকতকৈ ছ'চিয়েল যিটো ভেলু বা মৰেল প্ৰিন্সিপল এই বিকাশৰ কথাহে আচলতে সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাই কৈছে তাৰ আগতে ব্যক্তিতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ যিসকলে ক্ৰিটিচাইজ কৰিছে তেওঁলোকে কৈছে যদি অকল ব্যক্তি এজনৰ ব্যক্তিতান্ত্ৰিক শিক্ষাৰেও যদি কেৱল মাত্ৰ শিক্ষাৰ লক্ষ্য হ'ব লাগে তেতিয়াহ'লে মানুহক ছেলফিছ বা ছেল্ফ চেণ্টাৰ্ড কৰি তুলিব পাৰে বুলি কৈছিলে আৰু যিটো এজন ব্যক্তি যিটো ছ'চিঅ' কালচাৰেল ইনফ্লুৱেঞ্চ হ'ব পাৰে এখন সমাজৰ সামাজিক বা সাংস্কৃতিক যিটো প্ৰভাৱ এই প্ৰভাৱক আচলতে ব্যক্তিতান্ত্ৰিক শিক্ষা ব্যৱস্থাই ইগন'ৰ কৰে বুলি তেওঁলোকে মত পোষণ কৰিছে আৰু অন্যহাতে যেতিয়া প্ৰত্যেক ব্যক্তিৰ কাৰণে যেতিয়া এখন পাঠ্যক্ৰম ফৰ্মেল এডুকেশ্যনত ছেটআপ কৰিবলগীয়া হ'ব তেতিয়া এই বস্তুটো সাংঘাতিক এক্সপেঞ্চিভ হ'ব বুলি তেওঁলোকে মতামত আগবঢ়াইছে কিন্তু জন ডিউৱে তেওঁ এজন চিফ ছাপোৰ্টাৰ আছিলে সামাজিক শিক্ষা ব্যৱস্থাৰ অৰ্থাৎ সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ ছ'চিয়েল এম এডুকেশ্যনৰ তেওঁ যিখন প্ৰখ্যাত বুক ডেম'ক্ৰেচি ইন এডুকেশ্যন তাত তেওঁ কৈছে যে এডুকেশ্যন আচলতে যদি আমি ছ'চিয়েল এফিচিয়েঞ্চি শিক্ষাৰ দ্বাৰা এজন মানুহক সামাজিক এফিচিয়েঞ্চি কৰি তোলাটোহে চিভিক এফিচিয়েঞ্চি এণ্ড এডুকেশ্যন ফৰ চিটিজেনশ্বিপ অৰ্থাৎ এজন ব্যক্তি কেৱল ব্যক্তি নহয় ব্যক্তি এজনে যে সমাজখন মানে সমাজক প্ৰতিনিধিত্ব কৰে এখন সমাজত এজন প্ৰকৃত নাগৰিক হ'বৰ কাৰণে যি যি গুণৰ দৰকাৰ সমাজ এখনৰ মৰেল বা কালচাৰেল বা সামাজিক সাংস্কৃতিক দিশসমূহৰ ওপৰত লক্ষ্য ৰাখিহে শিক্ষাৰ লক্ষ্য হ'ব লাগে বুলি তেওঁলোকে এই যিসকলে সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাক সমৰ্থন কৰিছে তেওঁলোকে নিজৰ মতামত তেওঁলোকে পোষণ কৰিছিলে গতিকে শিক্ষা ব্যৱস্থাটো সাধাৰণতে ৱেলফেয়াৰ এণ্ড দ্য প্ৰগ্ৰেছ অফ দ্য ছ'চাইটিৰ ওপৰত বিশেষভাৱে দৃষ্টি ৰাখিহে আচলতে শিক্ষা ব্যৱস্থাৰ লক্ষ্যসমূহ হ'ব লাগে বুলি সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাই কৈছে কিন্তু কথাটো হৈছে ব্যক্তিতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ যিসকল সমৰ্থক বা সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ যিসকল সমৰ্থক তেওঁলোকে শেষত আহি কালক্ৰমত এটা কথাত প্ৰতীয়মান হৈছে যে ব্যক্তি নহ'লেও সমাজ এখন থাকিব নোৱাৰে আৰু সমাজ এখন সেই ব্যক্তিসকলৰ দ্বাৰাই আচলতে পৰিচালিত হয় অৰ্থাৎ সমাজখনৰ যি আদৰ্শ সেইকাৰণে এখন মিৰৰ বুলি কয় সমাজখন আচলতে ব্যক্তিসকলৰ দাপোন এখন সমাজক সেই ব্যক্তিসকলে প্ৰতিনিধিত্ব কৰে আৰু সমাজখনৰ যিটো ৱেলফেয়াৰ যিটো কল্যাণকামী ৰাষ্ট্ৰ এখন চিটিজেনশ্বিপ
আসলতে যেটো নাগরিক এডুকেশন যেটো আমি দিব লাগে একজন প্রকৃত নাগরিক হবৰ কাৰণে যে শিক্ষা দিব লাগে এই দুইটা শিক্ষাই কিন্তু মানুহ এজনৰ কাৰণে বিশেষভাৱে প্ৰয়োজনীয় হে তেওঁলোকে কৈছে যে ওয়ান ইজ ইনকমপ্লিট উইদাউট দ্য আদাৰ অৰ্থাৎ সমাজ নহলেও ব্যক্তি থাকিব নোৱাৰে আৰু ব্যক্তি নহলেও এখন সমাজ হৈ নুঠিব গতিকে মেন ইজ এ ছ'চিয়েল এনিমেল মানুহ সামাজিক প্ৰাণী চ' ছ'চাইটি কেনট ছাৰ্ভাইভ উইদাউট ইণ্ডিভিজুৱেল So, individual and social aim of education cannot be considered as separate unit. Hehe, ketiyo, byakti kani byakti tante hikha hobonore, ba homajok tak aukan kribonore, ako homajok hikhar manho efficiency, hamajik dakota hikabo karni holo, byakti zono, kinto byakti tor nijar byakti to hotar uporto kinto grutto dibo lagibo. Gotike hekarni koise duta emi asalte synthesis, or that. এইটো এণ্টিথেচিচ নহয় চিনথেচিচ অৰ্থাৎ উত্তৰপুত্ৰভাৱে অৰ্থাৎ একেটা এটা মুদ্ৰাৰ ইফাল সিফাল বুলি তেওঁলোকে তেওঁলোকৰ মতামত প্ৰকাশ কৰিছে তাৰপিছত যদি আমি আহোঁ যে মুক্তিবাদৰ লক্ষ্যৰ কথা বিভিন্ন দাৰ্শনিকসকলে কৈছে যে আত্মাৰ মুক্তি দৈহিক মুক্তি যিটো লিবাৰেল এইম অফ এডুকেশ্যন অৰ্থাৎ শিক্ষাৰ দ্বাৰা এজন ব্যক্তি তেখেতৰ কৌশল বা তেখেতক জ্ঞান দিয়া বা এখন সমাজ সুস্থিৰভাৱে পৰিচালিত কৰিবৰ কাৰণে শিক্ষা দিয়া এইটোতে সীমাবদ্ধ নাথাকি যিটো মানুহৰ মুক্তিবাদ অৰ্থাৎ স্পিৰিচুৱেল আধ্যাত্মিক চ'ল এই তেনেকুৱা ধৰণৰ বিকাশৰ কথাও কিছু ছাপৰ্টাৰে যিসকলে লিবাৰেল এইম অফ এডুকেশ্যন তেওঁলোকে বিশ্বাস কৰিছিল তেওঁলোকে কৈছে আৰু তেওঁলোকে গুৰুকুল ছিষ্টেমটোৰ কথাও ভাৰতবৰ্ষৰ যিটো গুৰুকুল ছিষ্টেম আছিলে সেই ব্যৱস্থাক তেওঁলোকে আঙুলিয়াই দিছে যে সেই ব্যৱস্থাটোৰ দ্বাৰাহে আচলতে আমাৰ শিক্ষা ব্যৱস্থাটো মানে লিবাৰেল এইম অফ এডুকেশ্যনটো আমাৰ যিটো আত্মিক আধ্যাত্মিক এই শিক্ষা ব্যৱস্থাও কিন্তু আমাৰ হ'ব লাগে বুলি তেওঁলোকে কৈছে তাৰপিছত ভকেশ্যনেল যিটো আমাৰ বৃত্তিমূলক শিক্ষা লক্ষ্য এইখিনিৰ পাছত আৰু দাৰ্শনিকসকলে পিছৰ পৰ্যায়ত কৈছিলে যে শিক্ষাৰ ব্যৱস্থাটো আচলতে হাৰ্মনিয়াছ ডেভেলপমেণ্টৰ এইম আচল লক্ষ্য হ'ব লাগে অৰ্থাৎ সম শিক্ষাৰ সমবিকাশৰ লক্ষ্যহে আচলতে শিক্ষাৰ অন্য এক লক্ষ্য হোৱা উচিত অৰ্থাৎ এজন মানুহক ৱেল বেলেঞ্চ পাৰ্চনেলিটি গঢ়ি তুলিবৰ কাৰণে তেওঁৰ ভিতৰত সোমাই থকা ইনেট পাৱাৰ যিখিনি আছে বা কেপাচিটি আছে এগৰাকী শিশুৰ বা এজন শিশুৰ ভিতৰত সুপ্ত হৈ থকা যিখিনি শক্তি বা যিখিনি তেওঁৰ কেপাচিটি এই কেপাচিটিখিনি বিকাশ কৰিব পৰাটোৱে শিক্ষাৰ মেইন লক্ষ্য হোৱা উচিত বুলি কৈছিলে কিন্তু কথাটো হৈছে এই ক্ষেত্ৰত যিসকল দাৰ্শনিকে তেওঁলোকৰ মতামত পোষণ কৰিছে তেওঁলোকে কিন্তু পিছৰ পৰ্যায়ত আচলতে সেইখিনি কেনেদৰে আগুৱাই বা বিকাশ কৰিব লাগে এই বিষয়ে কিন্তু বৰ এটা বহলভাৱে তেওঁলোকে কিন্তু তেওঁলোকৰ মতামত আগবঢ়োৱা নাছিলে তাৰপিছতে আমি যদি চাওঁ যে শিক্ষাত কমপ্লিট এইম অফ এডুকেশ্যনৰ কথা কৈছে আৰু এইটো ক্ষেত্ৰত হাৰ্ভাৰ্ড স্পেন্সাৰে তেওঁৰ মতামত পোষণ কৰিছিলে আৰু কৈছে যে এজন মানুহৰ সম্পূৰ্ণ জীৱন নিৰ্বাহ প্ৰস্তুতিৰ কাৰণে তেওঁক আধ্যাত্মিক নৈতিক মানৱীয় মূল্যবোধ বা প্ৰমূল্যবোধ তেখেতক দৰকাৰ হোৱা স্বাৱলম্বী হ'বৰ কাৰণে যেনেধৰণৰ শিক্ষা এই সম্পূৰ্ণ গোটেই এজন মানুহক কমপ্লিট কৰি ৰাখিবৰ কাৰণে কমপ্লিট কৰি তুলিবৰ কাৰণে যি শিক্ষা ব্যৱস্থাৰ প্ৰয়োজন তেনেধৰণৰহে আচলতে শিক্ষাৰ লক্ষ্য হ'ব লাগে আৰু শিক্ষাৰ দ্বাৰাহে এজন মানুহক মানে প্ৰকৃত অৰ্থত এজন নাগৰিক হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত তেওঁ হাৰ্ভাৰ্ড স্পেন্সাৰে তেওঁ বেছি গুৰুত্ব প্ৰদান কৰিছিলে আৰু বিশেষকৈ মৰেল নৈতিক এডুকেশ্যনৰ ক্ষেত্ৰত বা ভেলুৰ ক্ষেত্ৰত তেওঁ কৈছে আৰু তেওঁ বিশেষকৈ কৈছে যে যিসকল পশ্চিমীয়া দেশ সেই পশ্চিমীয়া দেশসমূহত সাধাৰণতে শিক্ষাৰ্থীসকল নৈতিক স্খলন বা যিটো মানসিক স্খলন এই শিক্ষাৰ ক্ষেত্ৰত যিটো ভেলু এডুকেশ্যনটো নাই কাৰণে আচলতে কিছু পৰিমাণে কম হোৱাৰ কাৰণে আচলতে হৈছে বুলি তেওঁৰ মতামত দৃঢ়ভাৱে তেওঁ প্ৰকাশ কৰিছিলে এতিয়া আমি শিক্ষাৰ বিভিন্ন লক্ষ্যসমূহৰ বিষয়ে পাতিলোঁ যে ইণ্ডিভিজুৱেল এইম মানে কি বা ছ'চিয়েল এইম অফ এডুকেশ্যনে কি বুজাইছিলে বা ভকেশ্যনেল এইম আমাক কিয় লাগে লিবাৰেল এইম লাগে তাৰপিছতে হাৰ্মনিয়াছ ডেভেলপমেণ্ট এইম আমাক কিয় লাগে বা কি বিচাৰিছে বা কমপ্লিট এইম অফ এডুকেশ্যন হোৱাৰ পাছত ভাৰতবৰ্ষ এখন আমি জানো যদি আমি ভাৰতবৰ্ষৰ শিক্ষাৰ ক্ষেত্ৰত চাওঁ আমি সকলোৱে জানো ভাৰতবৰ্ষ এখন গণতন্ত্ৰ বা গণতান্ত্ৰিক এখন ৰাষ্ট্ৰ ইয়াত আমি ছেকুলাৰ বা প্লুৰেলিষ্টিক যিটো সকলোৰে কাৰণে ডাইভাৰ্চিটি আমাৰ বিভিন্ন ধৰণৰ ইয়াত আমাৰ কালচাৰ আছে বিভিন্ন আমাৰ ভাষা ভাষী লোক আছে বিভিন্ন ধৰণৰ আমাৰ ছ'চিঅ' কালচাৰেল প্ৰফাইল আছে আমাৰ বিভিন্ন জাতিৰ আচলতে সেইকাৰণে আমাৰ এখন ভাৰতবৰ্ষখন বাৰে বৰণীয়া ৰাষ্ট্ৰ আচলতে সকলোৰে মাজত আমাৰ সেয়েহে এই যে অনৈক্য এই অনৈক্যৰ মাজত থকা ঐক্যৰ সেতু বান্ধিবৰ কাৰণে আচলতে আমাৰ শিক্ষা ব্যৱস্থাটো খুব ছেকুলাৰ শিক্ষা ব্যৱস্থা আচলতে আমাৰ হ'ব লাগে
আৰু এই ক্ষেত্ৰত বিশেষকৈ ছেকেণ্ডেৰী এডুকেশ্যন কমিশ্যন ইন 1952-1953 যিটো আমাৰ মাধ্যমিক শিক্ষা আয়োগ, সেই শিক্ষা আয়োগে কৈছিলে যে ইণ্ডিয়ান ডেম'ক্ৰেচিটো আচলতে মানুহৰ ব্যক্তিসকলৰ তেওঁলোকৰ যিটো শৈক্ষিক প্ৰয়োজনীয়তা পূৰাবৰ কাৰণে আচলতে এডুকেশ্যনটো হ'ব লাগে, এডুকেশ্যন ফৰ ডেম'ক্ৰেটিক চিটিজেনশ্বিপ, অৰ্থাৎ গণতান্ত্ৰিক ভাৱধাৰা, মানুহৰ মাজত ভাতৃত্ববোধ, মানুহৰ মাজত ঐক্য, মানুহৰ মাজত সমতা, ন্যায়, এইখিনি যাতে প্ৰকাশ পায়, এই প্ৰকাশ পাবৰ কাৰণে আচলতে এডুকেশ্যনটো সেই তেনেধৰণৰ ডেম'ক্ৰেটিক চিটিজেনশ্বিপ দিবৰ কাৰণে শিক্ষা হ'ব লাগে বুলি কৈছিলে। কৈছিলে যে এডুকেশ্যন ফৰ দি আৰ্ট অফ লিভিং, এজন মানুহ কেনেদৰে মূল্যবোধৰ লগতে তেওঁ কেনে কলাত্মকভাৱে তেওঁ জীয়াই থাকিব পাৰে, তেওঁৰ যিটো স্পিৰিচুৱেল ডেভেলপমেণ্ট, মৰেল ডেভেলপমেণ্ট, যিটো তেওঁলোকৰ আমাৰ যিটো আমি কওঁ যে লিবাৰেল আৰ্ট, এই যি আৰ্ট অফ লিভিংটোৰ কথা আচলতে খুব তেওঁলোকে খুব পুংখানুপুংখানুভাৱে কি কি ব্যৱস্থাৰ দ্বাৰা আচলতে এডুকেশ্যনটো দিব লাগে এই বিষয়ে বিতংভাৱে তেওঁলোকৰ মতামত আগবঢ়াইছে আয়োগত। আৰু এটা কৈছে যে ডেভেলপমেণ্ট অফ এ চেন্স অফ ট্ৰু পেট্ৰিয়টিজম, অৰ্থাৎ যিটো আমি দেশপ্ৰেমিক বা ৰাষ্ট্ৰপ্ৰেমিক, আমি আমাৰ নিজৰ ঠাইখন, নিজৰ ৰাষ্ট্ৰখন, নিজৰ জাতি, নিজৰ ঠাইডোখৰ আমি যাতে ভাল পাব পাৰোঁ, আমি যাতে দেশাত্মবোধৰ যিটো প্ৰেম, এইটো যাতে মানুহৰ সেই বিশেষকৈ শিশুসকলৰ মনত যাতে অতি সৰুতেই যাতে মানে সেই পুলি যাতে ৰুব পৰা যায়, এই বিশেষ দৃষ্টিকোণৰ ওপৰত বিশেষভাৱে তেওঁলোকৰ দৃষ্টি ৰাখি আচলতে আমাৰ শিক্ষা ব্যৱস্থাৰ পাঠ্যক্ৰম এখন প্ৰস্তুত কৰিব লাগে বুলি আয়োগে তেওঁলোকৰ মতামত আগবঢ়াইছিলে। তাৰ লগতে কৈছে যে এডুকেশ্যন শ্বুড বি ফৰ দি ডেভেলপমেণ্ট অফ ভকেশ্যনেল এফিচিয়েঞ্চি, যে যিহেতু মানুহ এজনক স্বাৱলম্বিতা হ'বৰ কাৰণে যথেষ্ট দৰকাৰ, এটা ডিগ্ৰী লোৱাৰ পাছত এজন ব্যক্তি বা এগৰাকী ব্যক্তিক তেওঁ আৰ্থিকভাৱে তেওঁ স্বাৱলম্বী হোৱাটো প্ৰয়োজনীয়। গতিকে এই ক্ষেত্ৰত যি ধৰণৰ স্বাৱলম্বী হ'বৰ কাৰণে যি ধৰণৰ কৌশল তেওঁক প্ৰয়োজনীয়, সেই কৌশলসমূহ সন্মুখত নজৰত ৰাখি আচলতে শিক্ষা ব্যৱস্থা হ'ব লাগে। আৰু আটাইতকৈ শেষত তেওঁলোকে কৈছিলে ডেভেলপমেণ্ট অফ দ্য পাৰ্চনেলিটি, অৰ্থাৎ ব্যক্তিত্ব, এজন মানুহ সঁচা অৰ্থত এজন ব্যক্তি ব্যক্তিৰূপে পৰিগণিত কৰিবৰ কাৰণে শিক্ষা ব্যৱস্থা আচলতে হ'ব লাগে বুলি আমাৰ ছেকেণ্ডেৰী এডুকেশ্যন কমিশ্যন 1952-1958 এটা খুব বিশ্লেষণাত্মক তেওঁলোকে এটা অধ্যয়ন কৰি তেওঁলোকে তেওঁলোকৰ মতামত সেই আচলতে কমিশ্যনখনত, আয়োগখনত তেওঁলোকে প্ৰকাশ কৰিছে। এতিয়া যদি চাওঁ যে কোঠাৰী এডুকেশ্যন কমিশ্যন তেওঁ গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত গণতন্ত্ৰ জীয়াই থাকিবৰ কাৰণে আচলতে কেনেধৰণৰ শিক্ষাৰ প্ৰয়োজন, এই ক্ষেত্ৰত তেওঁ কৈছে যে যিখিনি আমাৰ এক্সিষ্টিং ছেকেণ্ডেৰী এডুকেশ্যন ছিষ্টেম, এই ছিষ্টেমটো আচলতে প্ৰচলিত মাধ্যমিক শিক্ষা ব্যৱস্থাটো আচলতে বহুত কেৰুণ আছে বুলি কৈছে, যে মানুহৰ জীৱনৰ লগত তাৰ কোনো সম্পৰ্ক নাই বুলি কৈছে, মানুহৰ মানে জাতীয় সংহতি ৰক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ সম্পৰ্ক নাই বুলি তেওঁলোকে মতামত আগবঢ়ায়। তেওঁলোকে চাৰিটা পিলাৰ, ফ'ৰ পিলাৰ অফ এডুকেশ্যনৰ তেওঁলোকে কৈছিলে যে এডুকেশ্যন এণ্ড প্ৰডাক্টিভ, অৰ্থাৎ 1964-66 যিখন কোঠাৰী এডুকেশ্যন কমিশ্যন, তেওঁলোকে কৈছে যে উৎপাদনমুখিতা কৰি তুলিব লাগে, অৰ্থাৎ শিক্ষাৰ দ্বাৰা এজন ব্যক্তিক উৎপাদনমুখিত, প্ৰডাক্টিভ চিটিজেন, অৰ্থাৎ অকল শিক্ষা এনি লোৱা নহয়, তেওঁ সমাজত প্ৰয়োজনীয় তেওঁ যাতে সেই সময়ৰ প্ৰাসংগিক তেওঁৰ হাতত যাতে দক্ষতা থাকে, তেওঁ কৌশল যাতে তেওঁ আয়ত্ব কৰিব পাৰে আৰু সেই কৌশল বা দক্ষতাসমূহ যাতে তেওঁ সঁচা অৰ্থত এপ্লাই কৰিব পাৰে, ইন এপ্লিকেশ্যন পাৰ্টটোৰ কথা আচলতে কোঠাৰী এডুকেশ্যন কমিশ্যনে গুৰুত্ব প্ৰদান কৰিছে, আৰু বিশেষকৈ মাধ্যমিক শিক্ষা ব্যৱস্থাত। আৰু কৈছে যে ছ'চিয়েল এণ্ড নেশ্যনেল ইণ্টিগ্ৰেশ্যন হ'ব লাগে, ইমান ডাঙৰ যে সামাজিক আৰু যিটো আমাৰ ৰাষ্ট্ৰীয়, যিটো আমাৰ সংহতি, এই ৰাষ্ট্ৰীয় বা জাতীয় সংহতিৰ ক্ষেত্ৰত, সামাজিক সংহতিৰ ক্ষেত্ৰত শিক্ষাৰ অৱদান আটাইতকৈ গুৰুত্ব, অৰ্থাৎ শিক্ষাৰ দ্বাৰাহে এজন ব্যক্তিক জাতীয় সংহতিৰ লগত তেওঁক আচলতে চিনাকি কৰি দিব পৰা যায়। অৰ্থাৎ আমি যে বিভিন্ন ভাষা ভাষী আছোঁ, আমি যে বিভিন্ন সামাজিক এখন সমাজ আমি বৰ্তি থাকিবৰ কাৰণে যে আমাৰ মাজত যে ভাতৃত্ববোধৰ প্ৰয়োজন, আমি কেনেকৈ সেই ব্যৱস্থা আমি কৰিম, তাৰ কাৰণে তেওঁ বিভিন্ন ধৰণৰ মতামত আগবঢ়াইছে। যেনেকৈ ধৰক সাধাৰণ বিদ্যালয় স্থাপন কৰিও এইটো কৰিব পৰা যায় বুলি কৈছে। সামাজিক আৰু জাতীয় সেৱা কিছুমান আমি যদি অন্তৰ্নিহিত কৰোঁ বিভিন্ন ভাষিক বা ধৰ্মীয় বা আন আন যাতে জাতিসত্তাৰ ক্ষেত্ৰত যাতে অন্য
বিভেদমূলক ভাব যাতে কিছু পৰিমাণে অঁতৰাব পাৰোঁ এই ক্ষেত্ৰত তেওঁলোকে কৈছে যে সামাজিক জাতীয় সেৱা নামৰ কাৰ্যসূচী কিছুমানো আমি শিক্ষা ব্যৱস্থাত আচলতে অন্তৰ্নিহিত কৰিব পৰা যায় যেনে ভাষাত নীতি গঢ়ি তোলা উচিত বুলি কৈছে জাতীয় সচেতনতাৰ বিকাশ বা আন্তৰ্জাতিক বুজাপৰাৰ বাবে শিক্ষা অৰ্থাৎ শিক্ষাৰ দ্বাৰা এজন ব্যক্তি তেওঁ জাতীয় বা আন্তৰ্জাতিক বুজাপৰাৰ ক্ষেত্ৰত তেওঁক যাতে কিছু পৰিমাণে হ'লেও সবল কৰি তুলিব পাৰে এই ক্ষেত্ৰত কিন্তু কোঠাৰ এডুকেশ্যন কমিছে তেওঁলোকৰ মতামত আচলতে শিক্ষা ব্যৱস্থাৰ মেইন লক্ষ্য হ'ব লাগে বুলি তেওঁলোকৰ মতামত পোষণ কৰিছে আৰু বৰ্তমান সময়ত শিক্ষা আৰু আধুনিকীকৰণ যিটো এডুকেশ্যন ফৰ মডাৰ্ণাইজেশ্যন কাৰণ সময়ৰ যিটো পৰিৱৰ্তন অৰ্থাৎ বৰ্তমান সময়ত যিটো তথ্য আৰু প্ৰযুক্তিবিদ্যাৰ যিটো আমূল পৰিৱৰ্তন আনিছে এই পৰিৱৰ্তনৰ লগত নিজকে খাপ খুৱাই ৰাখিবৰ কাৰণে ব্যক্তিসকলক প্ৰাসংগিক বিষয়সূচীৰ লগত প্ৰাসংগিক সময়ৰ লগত ফেৰ মাৰি যাব পৰাকৈ ৰাখিবৰ কাৰণে আচলতে শিক্ষা ব্যৱস্থাই আচলতে ব্যক্তি এজনক মানে সেই দক্ষতাপূৰ্ণ এজন নাগৰিক হিচাপে গঢ়ি তুলিব পাৰিব গতিকে শিক্ষাই মডাৰ্ণাইজেশ্যনৰ ক্ষেত্ৰতো কিন্তু মেইন ভূমিকা পালন কৰিব বুলি কোঠাৰ এডুকেশ্যন কমিশ্যনে কৈছে তাৰ লগতে শিক্ষা ব্যৱস্থাৰ দ্বাৰা ছ'চিয়েল মৰেল এণ্ড স্পিৰিচুৱেল ভেলুজৰ কথাও কৈছে অৰ্থাৎ যিটো আমাৰ সামাজিক নৈতিক বা আধ্যাত্মিক মূল্যবোধৰ ক্ষেত্ৰত শিক্ষাৰ যাতে সেই মূল্যবোধসমূহ বিকাশ কৰি তুলিব পাৰে এই ক্ষেত্ৰত কোঠাৰ এডুকেশ্যন কমিশ্যনে যথেষ্টখিনি গুৰুত্ব তেওঁলোকে আৰোপ কৰিছে আৰু শিক্ষাৰ লক্ষ্য তেনে হ'ব লাগে বুলিয়ে তেওঁলোকে মতামত পোষণ কৰিছে এতিয়া আমি যদি চাওঁ গোটেই অধ্যায়টো আমি যি আজি আলোচনা কৰিলোঁ শিক্ষাৰ অৰ্থ ধাৰণা আৰু ইয়াৰ লক্ষ্য এইখিনি পঢ়াৰ পিছত আমি গম পালোঁ কি যে গোটেই এডুকেশ্যন মানে হৈছে আমি জ্ঞান অৰ্জন কৰা একুইজিশ্যন অফ নলেজ আৰু এই গোটেই প্ৰয়োজনীয় জ্ঞান আৰু অৰ্হতা মানে আয়ত্ত কৰা আয়ত্ত কৰি যাতে নিজকে এজন সবল ব্যক্তিৰূপে সমাজত আমি নিজকে চিনাকি দিব পাৰোঁ এই ক্ষেত্ৰত শিক্ষাই আচলতে বিশেষ ভূমিকা পালন কৰে তাৰপিছত ক'লোঁ যে এডুকেশ্যন যিটো টাৰ্ম যি ইংলিছ ৱৰ্ড এইটো ক'ৰ পৰা আহিছে যে লেটিন শব্দ এডুকেয়াৰৰ শব্দৰ পৰা আহিছে এডুকেয়াৰ অৰ্থটো হৈছে যে যিসকল সুপ্ত প্ৰতিভাসমূহ জগাই তোলাটোৱে ইয়াৰ মেইন লক্ষ্য বুলি কৈছে আৰু শিক্ষাৰ গুৰুত্ব বা ইম্পৰ্টেঞ্চ অফ এডুকেশ্যনটো আচলতে ফৰ দি অলৰাউণ্ড ডেভেলপমেণ্ট অফ দি চাইল্ড অৰ্থাৎ এটা শিশুৰ গোটেই মন আত্মা বা তেওঁৰ যিটো আধ্যাত্মিক আত্মা মন আৰু দৈহিক বিকাশটো কৰি তোলাটোৱে শিক্ষাৰ মেইন গুৰুত্ব হ'ব লাগে বা শিক্ষাৰ মেইন লক্ষ্য হ'ব লাগে বুলি কৈছে তাৰপিছতে আমি ক'লোঁ যে শিক্ষাৰ বিভিন্ন ধৰণৰ প্ৰকাৰ আছে যেনে ফৰ্মেল এডুকেশ্যন আছে নন ফৰ্মেল আছে ইনফৰ্মেল আছে আনুষ্ঠানিক অনানুষ্ঠানিক বা অনৌপচাৰিক শিক্ষা ব্যৱস্থা আৰু শিক্ষাৰ পৰিসৰ বুলি ক'লে আচলতে এতিয়া যিটো যিধৰণে তথ্য প্ৰযুক্তিবিদ্যাৰ বিশেষকৈ ইণ্টাৰনেটৰ যি মানে নৱজাগৰণ আহিছে বা যিটো জোৱাৰ ব্ৰিং ইউৰ অ'ন ডিভাইচ যিটো কনচেপ্ট আহিছে এই কনচেপ্টে আচলতে শিক্ষাক কোনো লিমিটলেছ বা এই সীমাৰ ভিতৰতে পৰিসৰ এই পৰিসৰ বুলি আচলতে শিক্ষাৰ কোনো পৰিসৰ নাই গোটেই জীৱনটোৱে আচলতে শিক্ষা মানুহে য'তেই থাকক য'ৰ পৰাই নহওক শিক্ষা তেওঁলোকে ল'ব পাৰে গতিকে গোটেই বস্তুটো ফ্ৰম বুকছ টু অনলাইন কোৰ্চেছ গোটেই ব্যৱস্থাটো আচলতে এডুকেশ্যন ব্যৱস্থাটো খুব ইণ্টাৰেষ্টিং কৰি তুলিছে গতিকে ইণ্ডিভিজুৱেল এইমৰ কথা ক'লোঁ আমি ছ'চিয়েল এইমে কি কথা কৈছে তাৰপিছত আমি বিভিন্ন ধৰণৰ ভকেশ্যনেল শিক্ষা শিক্ষাৰ ব্যক্তিতান্ত্ৰিক বা সমাজতান্ত্ৰিক শিক্ষা যে কোনো এটা এটা সক্ৰিয় হ'ব নোৱাৰে দুয়োটাই ওতঃপ্ৰোতভাৱে জড়িত এটা মুদ্ৰাৰ ইপিঠি সিপিঠিৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিলোঁ তাৰ লগতে আমি হাৰ্মনিয়াছ ডেভেলপমেণ্টৰ কথা ক'লোঁ আমি লিবাৰেল এইম অফ এডুকেশ্যনৰ কথা ক'লোঁ লগতে আমি বিশেষকৈ ক'লোঁ যে শিক্ষাৰ যিটো কমপ্লিট লিভিং অফ এডুকেশ্যন যিটো সম্পূৰ্ণ জীৱন যাপনৰ যে লক্ষ্য কৰি শিক্ষা ব্যৱস্থা হ'ব লাগে এই বিষয়ে আমি বিতংভাৱে আজি এই অনুষ্ঠানটিত আলোচনা কৰিলোঁ চ' যদি আপোনালোকে আৰু শিক্ষাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাৰ বিশেষকৈ আমাৰ ইউনিভাৰ্চিটি আপোনালোকে ৱেবছাইট যিটো আমাৰ আছে www.kkhsou.in এই বিষয়ত গৈ আপোনালোকে ই লাৰ্ণিং যিবিলাক আমাৰ SLM আছে এই SLMসমূহতো আপোনালোকে আপোনালোকৰ প্ৰয়োজনীয় বিষয়সমূহ আপোন বিষয়সূচীসমূহ আপোনালোকে বিতংভাৱে আপোনালোকে পঢ়িব পাৰিব লগতে আপোনালোকে এডুকেশ্যনৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰে বিভিন্ন ধৰণৰ ৱেবছাইট যেনে ধৰক www.education.nic.inৰ ক্ষেত্ৰত গভৰ্ণমেণ্টৰ বিভিন্ন স্কিম বা পলিচি বিষয়ে আপোনালোকে পঢ়িব পাৰিব উইকিপিডিয়া আপোনালোকে চাব পাৰিব গতিকে আমি ভাবোঁ ইয়াতে আমাৰ বিশেষকৈ আমাৰ এই অধ্যায়সমূহৰ প্ৰত্যেকখন পাঠ্যসূচী আপোনালোকৰ কাৰণে যি আমি SLM স্বশিক্ষণ সামগ্ৰী প্ৰস্তুত কৰি উলিয়াইছোঁ প্ৰত্যেকটো অধ্যায়ৰ শেষত অন্তত আপোনালোকে প্ৰত্যেকটো অধ্যায়তে আপোনালোকে বিভিন্ন ধৰণৰ মডেল কুৱেশ্যন কিছুমান পাব এইসমূহ যদি আপোনালোকে সপ্তাহত আপোনালোকে যদি 2-3 ঘণ্টা সময় খৰচ কৰি বা দৈনন্দিনভাৱে 1 ঘণ্টাও সময় আপোনালোকে খৰচ কৰি আপোনালোকে যদি কিছু পৰিমাণে তাৰ পঢ়ে তেতিয়াহ'লে যথেষ্টখিনি উপকৃত হ'ব বুলি আমি আজি এই অনুষ্ঠানটিৰ দ্বাৰা আশা কৰি ভৱিষ্যতলৈ আকৌ আপোনালোক লগ পাম বুলি আশা কৰি আজিৰ অনুষ্ঠানটো সামৰণি মাৰিলোঁ ধন্যবাদ।